আমাৰ লগত কাৰ্য অতি সফল কৰক কিবা কৰি কথা জিলা পৰিষদৰ যিখন আসন আচলতে যিবোৰকে পাবলৈ হৈছে তাত আমি পোৱাত আমাৰ কোনো অসুবিধা নাই তাত আমাৰ ক'বলগীয়া নাই কিন্তু আমি এটা কথাই কৈছোঁ যে জিলা পৰিষদৰ যিখন আসন আচলতে মুকলিভাৱে ৰাখিব লাগে সেইটোক আজি আমাৰ সদু টাইম ছাত্ৰ সন্থাই বাৰ ঘণ্টি আমি জিলা বন্ধ কাৰ্যসূচী হাতত লৈছোঁ আৰু আমি আশা ৰাখিছোঁ আপোনালোকৰ সকলো ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ আচলতে আপোনালোকে নিশ্চয় গম পাইছে যে এটা চক্ৰই আমাক আকৌ বন্ধ নহয় বুলি কৈছে মানুহক বিভ্ৰান্তি এটা সৃষ্টি কৰিছে কিন্তু আমি তাৰ আগতে কওঁ যে আমি কোনো জাতিগত হিচাপে আমি কেতিয়াও কাৰো মাজত আমি যুদ্ধ কৰিব বিচৰা নাই কিন্তু এটা কথা আমি আমাৰ নিজৰ জাতিৰ বাবে আজি আহোম আজি শিৱসাগৰত ইমান আহোম থকাৰ পিছতো কিয় আমাক প্ৰতিবাৰে অৱহেলা কৰি আছে সেইকাৰণে আমি আচলতে এই বন্ধ কাৰ্যসূচীটো দিবলৈ আমি হাতত লৈছোঁ আৰু আশা ৰাখিছোঁ আমাৰ সকলো ৰাইজে নিজৰ যিসকলে আচলতে বুজি পাইছে উঠি আহিছে উঠি আহিছে আমি তেওঁলোকে নিশ্চয় বুজি পাইছে যে কি কাৰণে আমি বন্ধ হৈছোঁ আমি সকলো ৰাইজৰ সহযোগিতা আমি কামনা কৰিছোঁ